কাইলৈ মুকলি কৰা হ'ব বহু প্ৰত্যাখিত মালিগাঁও উৰণ সেতু আৰু কাইলৈৰ পৰা অপকম হ'ব প্ৰায় আঢ়ৈ বছৰীয়া ট্ৰেফিক যন্ত্ৰণাৰ কিছু দৃশ্যাংশ ইতিমধ্যে আমি আপোনালোকক দেখুৱাইছিলোঁ এই মুহূৰ্তত পোনপটীয়াকৈ মালিগাঁও উৰণ সেতুলৈ আপোনালোকক লৈ যাব বিচাৰিছোঁ আমাৰ সাংবাদিক পুলক মহন্ত যিহেতু তাত উপস্থিত আছে পোনপটীয়াকৈ কিছু দৃশ্য পুলক মহন্তক এই মুহূৰ্তত দেখুৱাবলৈ অনুৰোধ জনাইছোঁ পুলক কাইলৈৰ দিনটোত হিমন্ত বিশ্ব শৰ্মাই উদ্বোধন কৰিব বিয়লিৰ ভাগত গুৱাহাটীৰ আটাইতকৈ দীৰ্ঘতম এই উৰণ সেতুখন এই মুহূৰ্তত তাত কেনে পৰিৱেশ আপোনাৰ জৰিয়তে পোনপটীয়াকৈ জানিব বিচাৰিছোঁ কাইলৈ পবিত্ৰ ৰাখি পূৰ্ণিমা আৰু কাইলৈৰ দিনটোতেই মালিগাঁও যি এখন উৰণ সেতু সেইখন মুকলিভাৱে সাজু কৰা হৈছে আৰু শেষ পৰশ আচলতে যিসকল ইয়াত দীৰ্ঘদিন ধৰি যিসকল শ্ৰমিকে কাম কৰি আছিলে বা যিসকল চিত্ৰশিল্পীয়ে বিভিন্ন চিত্ৰসমূহ অংকন কৰি আছিলে তেওঁলোকে শেষ পৰশ ইয়াত ব্যস্ত হৈ আছে সেই পৰিৱেশটো প্ৰথমতে দেখুৱাই লৈছোঁ আমি মাজৰ যিটো স্থান সেই স্থানটোত বৰ্তমান উপস্থিত আছোঁ যিটো গ্ল'ব আকৃতিৰ ইয়াত এটা বিশেষ দৃষ্টি আকৰ্ষণৰ বাবে বহুৱা হৈছে সেই কাম কৰি থকাত বৰ্তমান যিসকল শ্ৰমিক তেওঁলোকে ইয়াত ব্যস্ত হৈ আছে আমি দেখুৱাইছোঁ সমান্তৰালভাৱে যিসমূহ ৰং তুলিকাৰ কাম সেয়া কিন্তু সম্পূৰ্ণ হৈ উঠিছে আপুনি যদি চাই যিখন উৰণ সেতু সেই উৰণ সেতুখনৰ ওপৰ ভাগ বা তলৰ যিসমূহ খুঁটা আছে সেই খুঁটাসমূহত সম্পূৰ্ণ যি ৰং তুলিকাৰ কাম সেয়া প্ৰায় সম্পূৰ্ণ হৈ উঠিছে আৰু ন কইনাৰ দৰে এক প্ৰকাৰ জিলিকাই এই মুহূৰ্তত তোলোৱা হৈছে মালিগাঁও যি এখন উৰণ সেতু আমি পৰিৱেশটো দেখুৱাই লৈছোঁ আৰু নিশা খুব এটা নান্দনিক পৰিৱেশ হৈছে সেই উৰণ সেতুখনৰ সেই দৃশ্যাংশও আমি দেখুৱাইছোঁ আমি কিছু জুম কৰি সেই দৃশ্যাংশ দেখুৱাইছোঁ আৰু এটা কথা ক'ব লাগিব প্ৰায় দুবছৰ চাৰি মাহৰ যি ইয়াত যন্ত্ৰণা আছিলে ট্ৰেফিক যন্ত্ৰণা সেই যন্ত্ৰণাৰ পৰা মালিগাঁওবাসী উপশম পাব কাইলৈ বিয়লি যিহেতু আনুষ্ঠানিকভাৱে মুখ্যমন্ত্ৰীয়ে ৰাইজৰ বাবে এখন মুকলি কৰিব গতিকে তাৰ পিছতেই যিটো সেই যানজঁটৰ যি সমস্যা আছিলে সেই সমস্যাৰ পৰা ৰাইজ উপশম হ'ব একাংশ স্থানীয় লোক আছে মই তেওঁলোকৰ পৰা কিছু জানিবলৈ যত্ন কৰিম কাৰণ বহু প্ৰত্যাশা আছিলে তেওঁলোকৰ এই ব্ৰিজখনক লৈ যথেষ্ট অসুবিধা আছিলে প্ৰায় দুটা বছৰ তাৰপিছত কাইলৈ সেই ভাল দিনটো আহি আছে কেনেকুৱা লাগিছে হয় খুবেই আনন্দিত হৈছোঁ কাৰণ যোৱা দুটা বছৰৰ ধৰক মানে অবৰ্ণনীয় বিশেষকৈ প্ৰথম ডেৰটামান বছৰ মই ইয়াতেই থাকোঁ মই স্থানীয় বাসিন্দা ধৰক এক কিলোমিটাৰ জেগা যাবলৈ আঢ়ৈ ঘণ্টাও লাগিছে কেতিয়াবা কিন্তু কাইলৈ আমাৰ সেই ভাল দিনটো আহি উপস্থিত হৈছে গতিকে আমি যথেষ্ট আনন্দিত খুব সুন্দৰকৈ ৰং তুলিকাৰে ইয়াত ছবিসমূহ অংকন কৰা হৈছে হয় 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 কাৰণ কিয় মই দেখা পাইছোঁ যে ধৰক প্ৰায় ডেকা বয়সৰ কিছু সংখ্যক আপোনালোকে হয়তো হোৱাটছএপত এইটো শ্বেয়াৰো হৈছে আৰু মই যিহেতু ইয়াতে সেই ওচৰৰে বাসিন্দা মই দেখা পাইছোঁ যে তেওঁলোকে দিনে নিশাই উৰে ৰাতি কষ্ট কৰি যথেষ্ট ধৰণে অসমৰ যিটো বৈচিত্ৰতা বিভিন্ন ধৰণৰ গামোচা বা চৰাই চিৰিকটি এইখিনি এটা দি যে উত্তৰ পূবৰ যিহেতু এইখন দুৱাৰমুখ হ'ব গতিকে বিদেশী পৰ্যটকেই হওক বা আমাৰ স্থানীয় পৰ্যটকেই হওক হয়নে তেওঁলোকে আহি যাতে আমাৰ অসমখনৰ এটা আভাস পায় তেওঁলোকে দেহেকেহে খাটি সেই আভাসটো এই উৰণীয়া উৰণ সেতুখনৰ মাজেৰে তেওঁলোকে প্ৰস্ফুটিত কৰিব বিচাৰিছে গতিকে ধৰক এইখিনি খুবেই এটা মানে ভাল পদক্ষেপ আমাৰ ৰাইজৰো এটা হেৰি থাকিব যে তেওঁলোকে যাতে ধৰক ইমান ধুনীয়া উৰণ সেতুখন দুয়োফালে ৰামধেনুৰ ৰঙেৰে তেওঁলোকে সজাইছে তাত যদি পিক চিক পেলাই বা ধৰক যিটো কথা আমি বেলেগবিলাকতো দেখা পাওঁ বেলেগ উৰণীয়া সেতুবিলাকতো সেইটো নকৰিলে ভাল হয় হয় নিশ্চয়কৈ কাৰণ যথেষ্ট কষ্ট কৰি চিত্ৰশিল্পীসকলে এনেধৰণৰ এটা পৰশ দিছে শেষ পৰশ তেওঁলোকে দিছে যাতে যিসকল লোকে উৰণ সেতু চাবলৈ আহিব বা উৰণ সেতুখন মুকলি কৰাৰ পিছত যিসকল লোকে ইয়াত যাতায়াত কৰিব তেওঁলোকে যাতে তামোল বা গুটখাৰ পিকেৰে পুনৰ এইখন উৰণ সেতু সেই ৰাঙলী নকৰে সেয়াই আহ্বান প্ৰত্যেকগৰাকী সচেতন ৰাইজে জনাইছে সমান্তৰালভাৱে আমি প্ৰতিদিন টাইপৰ পৰাও সেয়া আহ্বান জনাইছোঁ আৰু এটা কথা ক'ব লাগিব অসমৰে নহয় উত্তৰ পূৰ্ব ধন্যবাদ জনাইছোঁ পুলক মহন্ত আৰু এয়া হৈছে মালিগাঁও উৰণ সেতুৰ এই মুহূৰ্তৰ পৰিৱেশ আৰু কাইলৈ দিনটোত যিহেতু শুভ উদ্বোধন কৰা হ'ব আৰু তাৰ পূৰ্বে এতিয়া শেষ পৰশ দিয়াত ব্যস্ত হৈ আছে খুব সুন্দৰকৈ সজাই পৰাই তোলা হৈছে গুৱাহাটী মহানগৰীৰ আটাইতকৈ দীৰ্ঘতম এই উৰণ সেতুখন